এনেকৈ ভৰি এনেকৈ সোমাই যাব পাৰে কেনেকৈ যাই আছে চাগে পুৰা হিলি আছে Hey guys, welcome back to my YouTube channel, Tritish Vlog. তো এতিয়া আমি জোৰাবাটত আছোঁ আৰু আজি মানে এটা সৰুকৈ ৰাইড মাৰিম বুলি আহিলোঁ এতিয়া মেঘালয় গৈ আছোঁ মেঘালয় মানে বহুত দিনৰ মূৰত দিন মানে বছৰে হৈ গ'ল এইটো ৰাস্তা দেখা নাছিলোঁ তো আজি যাওঁ মানে খোলা দিছে চব সেইকাৰণে আহিব পাৰিলোঁ এতিয়া গৈ আছোঁ এটা ধুনীয়া চাই জেগা তো এই জেগাটো আছে বৰ্ণিহাটৰ ফালে এতিয়া ৰাস্তাৰ কাষত আছোঁ বহুত মানে শব্দ আহি আছে গাড়ীৰ সেইকাৰণে এতিয়া লাহে লাহে গৈ থাকোঁ আৰু মানে ধুনীয়া চাই লোকেশ্যন হয় এইটো বৰ্ণিহাটৰ ফালে উমট্ৰু বুলি কয় জেগাটোৰ নাম তো যাই কেনে চাওঁ কেনে হয় আৰু ইফালে মানে চাৰিজনে আহিছোঁ ইফালে ঋতুৰাজ আছে ঋষি আছে আৰু ইফালে বাবলু আছে তো আমি গৈ থাকোঁ এতিয়া বহুত ৰাস্তাৰ কাষত বহুত মানে শব্দ হৈ আছে সেইকাৰণে ভালকৈ কথা ক'ব নোৱাৰি এনেকুৱা বতৰত ৰাইড কৰি বঢ়িয়া লাগে আৱাজটো কেনেকুৱা আহি আছে নাজানো পূৰা নইজ পূৰা বতাহ বহুত দিনৰ মূৰত এইটো ৰাস্তাত আহিছোঁ মজা লাগি আছে মজা But you long gone, it don't matter. Ride or die, that's been the deal. The light of your back, God disappear. But if you don't play that for me, I'm out of it, I'm out of it. I lick my gun and then I'm done. I'm out of it, I'm out of it. You need no man to tell me you're no good. I'm brushing the weight of you, the weight of you, of my shoulders. Done with my cigarette, and when all the smoke is clear, I'm brushing the weight for you, the weight for you, the weight for you. Don't need a no man. তো পিছফালে এইটো যাওক ৰঙা নদী পানী যাওক পানী পুৰা ৰঙা ৰঙা পানী অলপমান যাম আৰু আগত আৰু যাব লাগিব 6 কিলোমিটাৰমান আছে আৰু বতৰ চাওক একেবাৰে ৰ'দ চ'দ একো নাই পুৰা একেবাৰে আন্ধাৰ আন্ধাৰ হৈ আছে বৰষুণ আহিব যেন লাগিছে ইফালে মানে বতৰ এনেকুৱাই পুৰা মেঘালয়ৰ পাহাৰত আহি গৈছোঁ গাড়ী চাড়ী যাই আছে ৰাস্তাত আগত গৈ লগ পাই আছোঁ আৰু গাইজ আমি আমাৰ ডেষ্টিনেশ্যন আহি গ'লোঁ তো এয়া এইখিনিয়ে জেগা ধুনীয়া পাহাৰৰ মাজত মানে আগত এটা ডেম্প আছে কিন্তু ডেম্পত যাব নিদিয়ে ডেম্পৰ কাষলৈকে যাব নোৱাৰি মানে ইফালে এইটো ৰাস্তা দি তলত যাব পাৰি নদীৰ কাষত তাতে ধুনীয়া জেগা আছে তলত গৈ কেনে দেখাম এতিয়া ইফালে কিবা ৱাৰ্ণিং লিখি থোৱা আছে চাওক এয়া যিকোনো সময়তে নদীৰ পানী আহি যাব পাৰে তলত সেইকাৰণে যাব দিয়া নাই নদীৰ পানীৰ কাষত মানে কিন্তু আমি পানীৰ কাষত নগ'লেও এনে ওচৰৰ পৰা চাই আহিম এইটো ৰাস্তা দি তলত যাব লাগিব তো বতৰো ধুনীয়া আৰু জাগাও ধুনীয়া বতৰ হৈ আছে আজি ৰ'দ চ'দ নাই বঢ়িয়া লাগি আছে পুৰা বতাহ মাৰি আছে এইখিনি জেগাত আৰু মেঘালয় মানে জানেই ইয়াতে কেতিয়াবা ৰ'দ ওলায় কেতিয়াবা মানে হঠাতে বৰষুণ আহি যায় তো বহুত দিনৰ মূৰত আজি আৰু মেঘালয় আহিলোঁ ইমান তো এতিয়া আমি অলপ তলত যাওঁ ৰাস্তা বেয়া এতিয়া অলপ জংঘলৰ মাজেদি তলত যাব লাগিব নদীৰ পাৰত ইফালে গাড়ী আনিব পাৰি কিন্তু উঠাওঁতে অলপ দিগদাৰ হ'ব সেইকাৰণে ওপৰতে থৈ আহিছোঁ এইবিলাক গোটেই পানী উঠি যায় এইবিলাক চব পানী উঠি যায় যেতিয়া মানে ডেমটো খুলি দিয়ে তো গাইছ এতিয়া আমি তলত আহি গ'লোঁ এইফালে নদীটো আছে নদীত পানী নাই এতিয়া যেতিয়া ডেমটো খুলি দিব তেতিয়া পানী ওলাব এইফালে পুৰা পাথৰ আছে এইবিলাক পাথৰ ডাঙৰ ডাঙৰ আৰু আগত ৰ'প ব্ৰিজটোত উঠিম এতিয়া আমি গৈ কেনে বঢ়িয়া লাগি আছে পুৰা একেবাৰে নদীটো এইটো নদী আৰু এইটো চাওক ক'ত যাই আছে ঐ নদীৰ কাষত নাযাবি
আৰু এইটো ব্ৰিজ আছে, ব্ৰিজ ওপৰত ধুনীয়া লোকেশ্যন। তো গাইজ এই চাওক তলত এইটো নদী, বঢ়িয়া লোকেশ্যনটো বঢ়িয়া হয়। ইয়াতে পিকনিক খাবৰ কাৰণে আহিব পাৰে। I found a picture we took many years ago. When I said to you we would never grow old. Messages I've saved that I never send, 'cause I don't know you. এই ইফালে ৰাস্তাই নাই দেখোন। এইটো ব্ৰিজ পিছফালে, এই ব্ৰিজত উঠাৰ কাৰণে মই জাগা বিচাৰি আছোঁ, এতিয়া জাগা পোৱা নাই। ওপৰ দি যাব লাগিব। আৰু এই নদীখনৰ নাম হ'ল উমট্ৰু। আগত ডেম্প আছে, উমট্ৰু ডেম্প। আৰু এইটো ব্ৰিজৰ সন্ধানত জংঘলৰ মাজে মাজে আহি গ'লোঁ, কিন্তু ব্ৰিজটোৰ অৱস্থা একেবাৰে বেয়া, ভাল দেখা নাই। চাওক ব্ৰিজ তলত এয়া ভৰি এনেকৈ সোমাই যাব পাৰে। তথাপি আমি উঠিছোঁ অলপমান। এইটো ঋষি তলত, ব্ৰিজৰ ওপৰত মই তলত দি কি কৰি আছে এই তলত। কেনেকৈ যাই আছে চাওক, ইয়াক পুৰা হিলি আছে। ডান্সিং ব্ৰিজ পুৰা হিলি আছে একদম। তো সেইটো ফালে এটা গাঁও আছে পাহাৰৰ ওপৰত, মানুহবিলাক পুৰা অহা যোৱা কৰি থাকে। আমি ভাবিছিলোঁ কি ব্ৰিজটো বেয়া, মানে কামত নাহে বুলি, কিন্তু মানুহবিলাকে ইয়াতে এনেকৈ যাই থাকে একদম পুৰা। অকল ৰথেদি গাঁঠি থোৱা আছে। একদম মাজত আহি পালোঁ মই। ইফালে চাওক এইটো নদী, এইটো তলত নদী গৈ আছে ইফালেদি। আহি মই মাজত ৰখি দিলোঁ, মাজত বহিয়ে দিলোঁ একেবাৰে দলঙৰ তলত, একেবাৰে নদী। কেমেৰাত ইমান গম নাপাব, কিন্তু যেতিয়া ইয়াতে নিজে উঠিব তেতিয়া গম পাব কেনেকুৱা লাগে। পুৰা হিলি থাকে ব্ৰিজটো, তাতে তলত পানী, তথাপি বঢ়িয়া লাগি আছে। এইফালে ইহঁতে আহিবই পৰা নাই। আমি আহিলোঁ ওপৰেদি, আৰু ইয়াক চাওক, সি নদীৰ তলে তলে যাই আছে সি দলঙৰ। I found a picture we took many years ago. When I said to you we would never grow old. Messages I've saved that I never send, 'cause I don't know you, but I used to back then. I remember that I was drunk out my mind when we kissed for the first time. এই পাথৰবিলাক চাওক, পাথৰ পানী পৰি পৰি পুৰা পাথৰৰ আকাৰে বেলেগ হৈ গৈছে একেবাৰে। এই সিফালৰ পৰা আহিছে, এই আগত আছে ডেমটো, তাতে পানী মানে বান্ধি ৰাখে। আৰু লাহেকৈ ওলাই দিম আৰু আমি ঘৰত। বহুত সময় ৰখিলোঁ ইয়াতে, ঘৰত যোৱা টাইম হৈ গ'ল এতিয়া। আৰু ডেমটো যেতিয়া তেতিয়া খুলি দিব পাৰে, সেইকাৰণে অলপ নদীৰ পৰা এতিয়া ওপৰত যাম, নহ'লে পুৰা এই গোটেই পানী উঠি যায় এইখিনি জেগা। তো দলঙৰ পৰা আহিলোঁ, সেইফালে দলংটো দেখাই পালে কি খাতাৰনাক পুৰা। এতিয়া ইয়াৰ পৰা ওপৰত যাওঁ আৰু পুৰা নদীৰ মাজত আছোঁ এতিয়া, পানী আহি গ'লে দিগদাৰ হৈ যাব। তো গাইজ ইয়াতে যদি মানে আহিব খোজে আহিব পাৰে, বঢ়িয়া চাই লোকেশ্যন হয় এইটো, বৰ্ণিহাটৰ ফালে উমট্ৰু ডেম বুলি কয়, উমট্ৰু ৰিভাৰ। গুগল মেপত মাৰিলে বঢ়িয়া লোকেশ্যন দেখাই দিয়ে, ইয়াতে ধুনীয়াকৈ আহিব পাৰে। ডেমটো চাব যাব পাৰিলে ভাল লাগিল হয়, কিন্তু তাতে যাব নিদিয়ে, এলাউ নকৰে। তো উপায় নাই আৰু নাযাওঁ ডেম্পত। এতিয়া আমি যাওঁ ঘৰত। তো গাইজ ভিডিঅ'টো যদি ভাল লাগিল লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি দিব, Subscribe কৰিব। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব, এইটো নকলেই। তো যদি ভিডিঅ'টো ইয়ালৈকে চাইছে, ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো এতিয়া বাই বাই, নেক্সট লগ পাম এটা নতুন ভিডিঅ'ত। তো বাই বাই, ইয়াৰ পৰা যাওঁ আৰু বেছি যাওঁতে ভিডিঅ' নকৰোঁ আৰু। বাই বাই।